13 নভেম্বৰত অসমৰ 5 বিধানসভা সমষ্টিৰ উপনিৰ্বাচন মনোনয়নৰ বাবে মাজত আৰু 5 দিন বাকী থকা অৱস্থাত শাসক বিৰোধীয়ে সাজু কৰিছে প্ৰাৰ্থী তালিকা অসম সম্মিলিত মঞ্চই বিহালিত CPIML দলক এৰি দিয়াৰ বিপৰীতে আন চাৰিটা সমষ্টিত কংগ্ৰেছে নিৰ্বাচন খেলাৰ সিদ্ধান্ত লৈছে সেইমতে সারি সমষ্টিৰ বাবে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে চূড়ান্ত কৰিলে চাৰিজনীয়া তালিকা তালিকা অনুসৰি সামগুৰি সমষ্টিত তানজিল হুছেইন ধলাই সমষ্টিত ধ্ৰুৱজ্যোতি পুৰকাষ্ট সিদলি সমষ্টিত সঞ্জীৱ বাৰী আৰু বঙাইগাঁও সমষ্টিত ব্ৰজেনজিৎ সিনহা অথবা গিৰিশ বৰুৱাই পাব পাৰে উপনিৰ্বাচনৰ টিকট বঙাইগাঁও সমষ্টিত ব্ৰজেনজিৎ সিনহাই পাওক বা গিৰিশ বৰুৱাই দলীয় টিকট পাওক তাত এইবাৰ বিৰোধীৰ বিজয় নিশ্চিত বুলি কলে কংগ্ৰেছৰ সেৱা দলৰ মুৰব্বী দীপ বায়নে উল্লেখযোগ্য যে দীপ বায়নে বিগত লোকসভা নিৰ্বাচনত বৰপেটাত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে বঙাইগাঁও সমষ্টিত 40,000তকৈ অধিক ভোট লাভ কৰিছিল গতি তার রাইজেও একটা উমান দিছে আমার যে ভালদরে যদি কংগ্রেস দলে রাইজর কথা বতরাবিলা চিন্তা চর্চা করে নিশ্চয়কৈ কংগ্রেসের লগতো রাইজ আহিব কারণ কংগ্রেস গোপীনাথ বরদলৈ দিনের তরুণ গগৈ দিনলৈ রাইজর লগত থাকি কাম করেছে আর আমি বিলাকো বর্তমানের যুব প্রজন্মর আমার যখন আমি সকলো আছি আমি দায়বদ্ধ সততার অসমীয়া রাইজর হয়ে কাম করিম বঙাইগাঁও রাইজর হয়ে কাম করি 2026 চনৰ অসম বিধানসভা নিৰ্বাচনৰ বাবে বিৰোধী ঐক্য অটুট থকাটো বিচাৰিছে অসম সম্মিলিত মঞ্চ চমুকৈ অসমৰ অংশীদাৰী দলসমূহে সেইবাবে বিহালী সমষ্টি CPIML দলক এৰি দিয়াৰ সিদ্ধান্ত লৈছে অসম সম্মিলিত মঞ্চই গঠন কৰি দিয়া 5-জনীয়া কমিটিয়ে এই ইউনিটিটো ৰক্ষা কৰিবৰ কাৰণে আমি ইয়াৰ 5টা ছিটৰ ভিতৰত এটা বা দুটা আমি পাৰ্টি এৰি দিবৰ কাৰণে আমি আলোচনা চলাই আছো যিবিলাকত পাৰে আৰু CPIML জোরকৈ লেফটিষ্ট পার্টিয়ে ধরেছে বিহালীটো বিহালীটো কথাটো আছে গতি পারে নয় এই বেলেগ কথা কিন্তু কংগ্রেসে যদি তাত ক্যান্ডিডেট দিয়া হলে কংগ্রেস জিকাটো নিশ্চিত আছে দেওবারে কংগ্রেসে আনুষ্ঠানিকভাবে ঘোষণা করব চারিটা বিধানসভা সমষ্টির প্রার্থীর নাম ইফালে CPIML এর প্রার্থী হিসাবে নাম চূড়ান্ত হয়ে আছে বিবেক দাসর গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ রিপোর্ট News18 অসম নর্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ